স্বাগতম আৰু এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ চতুৰ্থ বৰ্গৰ পৰীক্ষাত অনিয়মৰ বাবে নিয়ম ভংগ কৰাৰ বাবে অধ্যক্ষক গ্ৰেপ্তাৰ কৰা হৈছে এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাব ওলাইছোঁ চতুৰ্থ বৰ্গৰ পৰীক্ষা চলি আছিল লিখিত পৰীক্ষা চলি আছিল আৰু সেই পৰীক্ষাত নিয়ম ভংগৰ বাবে অধ্যক্ষক গ্ৰেপ্তাৰ কৰা হৈছে নীতি নিয়ম মানি নচলাৰ অভিযোগ অধ্যক্ষজনৰ বিৰুদ্ধে কাছাৰ জিলাৰ উপায়ুক্তই তৰা গোচৰৰ ভিত্তিত অধ্যক্ষ সিদ্ধাৰ্থ শংকৰ নাথক গ্ৰেপ্তাৰ শিলচৰ সদৰ থানাত অধ্যক্ষজনক জেৰা চলাইছে আৰক্ষীয়ে এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ যি আজি লিখিত পৰীক্ষা চলি আছে সেই পৰীক্ষাৰ কাছাৰৰ এটা কেন্দ্ৰত চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ যি নিয়ম আছে সেই নিয়ম ভংগ কৰাৰ বাবে অধ্যক্ষক গ্ৰেপ্তাৰ কৰা হৈছে এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছোঁ চতুৰ্থ বৰ্গৰ পৰীক্ষাত নিয়ম ভংগ কৰাৰ অভিযোগত অধ্যক্ষক গ্ৰেপ্তাৰ কৰা হৈছে বিগ ব্ৰেকিং কাছাৰ জিলাৰ উপায়ুক্ত গোচৰ তৰিছিল আৰু তাৰপিছতে সিদ্ধাৰ্থ শংকৰ নাথক অধ্যক্ষ সিদ্ধাৰ্থ শংকৰ নাথক গ্ৰেপ্তাৰ কৰা হৈছে আৰু বৰ্তমান জেৰা অব্যাহত ৰখা হৈছে বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমি আপোনালোকক জনাই আছোঁ সকলোতকৈ ডাঙৰ খবৰ এই মুহূৰ্তত পৰীক্ষা কেন্দ্ৰত নীতি ভংগ কৰা বুলি অভিযোগ অধ্যক্ষ সিদ্ধাৰ্থ শংকৰ নাথৰ বিৰুদ্ধে আৰু উপায়ুক্তই তৰা গোচৰৰ ভিত্তিতে এই মুহূৰ্তত অধ্যক্ষজনক গ্ৰেপ্তাৰ কৰা হৈছে বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক দিছোঁ কাছাৰৰ পৰা আহিছে শিলচৰৰ পৰা আহিছে খবৰটো চতুৰ্থ বৰ্গৰ পৰীক্ষাত অনিয়মৰ বাবে অধ্যক্ষ সিদ্ধাৰ্থ শংকৰ নাথক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে আমাৰ দৃশ্যাংশ আহি পৰিছে আৰক্ষীৰ মন্তব্যও আছে আমি মন্তব্য শুনাবলৈ চেষ্টা কৰিম আৰু এই মুহূৰ্তত কাছাৰ জিলাৰ উপায়ুক্তই যি গোচৰ তৰিছিল সেই গোচৰৰ ভিত্তিতেই অধ্যক্ষ সিদ্ধাৰ্থ শংকৰ নাথক গ্ৰেপ্তাৰ কৰা হৈছে বিগ ব্ৰেকিং নিউজ পৰীক্ষা চলি আছে সমগ্ৰ ৰাজ্যৰ চৌব্বিছখন জিলাত আৰু চৌব্বিছখন জিলাত চলি থকা এই পৰীক্ষাৰ বাবে ইতিমধ্যে মোবাইল ইণ্টাৰনেট সেৱা বন্ধ কৰি দিয়া হৈছে তাৰ মাজতে এই মুহূৰ্তত এটা খবৰ আহিছে নিয়ম ভংগ কৰাৰ বাবে অধ্যক্ষ কাছাৰ এটা পৰীক্ষা কেন্দ্ৰৰ অধ্যক্ষ কাছাৰৰ পৰা এই খবৰটো আহিছে সিদ্ধাৰ্থ শংকৰ নাথ তেওঁৰ নাম তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত চতুৰ্থ বৰ্গৰ পৰীক্ষাত অনিয়মৰ বাবে এই গ্ৰেপ্তাৰ কৰা হৈছে আমাৰ তাত দৃশ্যাংশ যদি আহি পৰিছে আমি দৃশ্যাংশ দেখুৱাবলৈ সফল হ'ম কিছু সময়ৰ পিছতেই আমি আপোনালোকক দেখুৱাবলৈ সক্ষম হ'ম কিছু সময়ৰ পাছতেই যে কোন হয় এই অধ্যক্ষজন তেওঁক কেনেকৈ ক'ত গ্ৰেপ্তাৰ কৰা হৈছে কি ধৰণৰ আছে ব্যৱস্থাৰ বিষয়ে আমি আপোনালোকক দৃশ্যাংশ দেখুৱাব পাৰিম কিন্তু এই মুহূৰ্তত বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাইছোঁ দৃশ্যাংশ আহি পৰিছে আমাৰ হাতত এই অধ্যক্ষজনক গ্ৰেপ্তাৰ কৰা হৈছে নীতি নিয়ম ভংগ কৰাৰ অভিযোগত আৰু এই মুহূৰ্তত এই দৃশ্যাংশ আমি আপোনালোকক দেখুৱাই আছোঁ এওঁ হয় সিদ্ধাৰ্থ শংকৰ নাথ তেওঁৰ বিৰুদ্ধে অভিযোগ নীতি নিয়ম ভংগ কৰাৰ চতুৰ্থ বৰ্গৰ পৰীক্ষা কেন্দ্ৰত তেওঁ অধ্যক্ষ আছিল সেই কেন্দ্ৰটোৰ আৰু তেওঁক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে জনাই আছো যে অধ্যক্ষ এজনক গ্ৰেপ্তাৰ কৰা হৈছে শিলচৰ সদৰ থানাত গ্ৰেপ্তাৰ কৰা হৈছে অধ্যক্ষ সিদ্ধাৰ্থ শংকৰ নাথ পৰীক্ষা কেন্দ্ৰত যি চতুৰ্থ বৰ্গৰ পৰীক্ষা চলি আছে সেই পৰীক্ষা কেন্দ্ৰৰ অধ্যক্ষ আছিল আমি দেখা পাইছো ফুটেজত সেই কাছাৰ কলেজৰ অধ্যক্ষজনক গ্ৰেপ্তাৰ কৰা হৈছে পৰীক্ষা কেন্দ্ৰ আছিল চতুৰ্থ বৰ্গৰ পৰীক্ষা ইয়াত চলি আছে আৰু নীতি নিয়ম ভংগ কৰাৰ অভিযোগত ইয়াক গ্ৰেপ্তাৰ কৰা হৈছে অধ্যক্ষজনক আৰক্ষী যি কাছাৰৰ যি আৰু উপায়ুক্ত আছে তেওঁৰ এটা গোচৰ তৰিছে এওঁৰ বিৰুদ্ধে
আৰু তাৰ পাছতে তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে। চতুৰ্থ বৰ্গৰ পৰীক্ষা চলি আছিল কাছাৰ কলেজত, শিলচৰৰ কাছাৰ কলেজত এই পৰীক্ষা চলি আছিলে আৰু এই পৰীক্ষাৰ মাজতেই অধ্যক্ষক নীতি নিয়ম ভংগ কৰাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে, আটক কৰিছে আৰক্ষীয়ে। চতুৰ্থ বৰ্গৰ পৰীক্ষাত নীতি নিয়ম ভংগ আৰু অধ্যক্ষজনৰ নাম সিদ্ধাৰ্থ শংকৰ নাথ, কাছাৰ কলেজৰ তেওঁ অধ্যক্ষ হয় আৰু তেওঁক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে নীতি নিয়ম ভংগ কৰাৰ অভিযোগত। উপায়ুক্তই নিজেই এটা গোচৰ কৰিছে আৰু সেই গোচৰৰ ভিত্তিতে ইতিমধ্যে আটক কৰা হৈছে। Thank you.